চন আছিল 1969 চনৰ 21 জুলাই। সেই দিনটোতে ইতিহাস রচনা হৈছিল। নাসার এপোলো 11 চন্দ্রপৃষ্ঠত অবতরণ কৰিছিল। নীল আমষ্ট্রং আৰু বাজ এলট্ৰিন এই দুয়োগৰাকী বিজ্ঞানীয়ে চন্দ্রপৃষ্ঠত ভৰিত হৈছিল। তাৰ পাছৰখিনি ইতিহাস আপোনালোকে সকলোৱে জানে, কিন্তু তাৰ কেইবাবছৰ পাছত বাজ এলট্ৰিনৰ এটা ভাষ্য। বাজ এলট্ৰিনে কৈছিল যে চন্দ্রপৃষ্ঠত অবতরণ কৰাৰ পাছতেই এটা উজ্জ্বল রশ্মি তেওঁ দেখিবলৈ পাইছিল আৰু কিছু অলৌকিক পৰিঘটনা দেখিবলৈ পাইছিল। তেওঁ মাত্ৰ এই মন্তব্যটো প্ৰকাশ কৰিবলৈ হেপালে। তাৰ পাছত চন্দ্রক লৈ বহু গুণাগথা হল, বহু কথা হল, এলিয়েনৰ প্ৰসংগ আহিল, চন্দ্ৰপৃষ্ঠত এলিয়েনৰ বাসস্থান থকা বুলি একাংশই ক'বলৈ ধৰিলে। আনকি এতিয়া শেহতীয়াকৈ নাসাৰ বিজ্ঞানী হওক বা ইছৰোৰ বিজ্ঞানী হওক, তেওঁলোকেও এলিয়েন যে এই বিশ্ব ব্ৰহ্মাণ্ডত আছে সেই কথা নুই কৰা নাই। ক'ৰবাত নহয় ক'ৰবাত এলিয়েনৰ অৱস্থিতি আছে সেই কথাও কৈছে। আৰু এতিয়া চন্দ্ৰযান তিনিয়ে যিহেতু চন্দ্ৰপৃষ্ঠত ভৰি থবলৈ গৈ আছে, বিশেষকৈ দক্ষিণ মেৰুত আৰু ফাৰ ছাইড বুলি যাক কোৱা হয় সেই দক্ষিণ মেৰুতেই সঁচাকৈ এলিয়েনৰ অৱস্থিতি আছে নেকি, এই সকলো বিষয় আপোনালোকৰ বাবে লৈ আহিছোঁ। নমস্কাৰ, মই প্ৰাঞ্জল, স্বাগতম জনাইছোঁ আমাৰ এই বিশেষ সম্প্ৰচাৰৰ মাজলৈ। পোনপটীয়া কথা যে এলিয়েনৰ অৱস্থিতিৰ কথা আমেৰিকা যুক্তৰাষ্ট্ৰৰ প্ৰাক্তন ৰাষ্ট্ৰপতি বাৰাক অবামা বা নাছাই ইতিমধ্যেই সদৰি কৰিছে। তেওঁলোকে ইংগিত এটা প্ৰদান কৰিছে গোটেই পৃথিৱীবাসীক যে এলিয়েন যে আছে তাত সকলোৰে স্বাভাৱিকতেই এটা বিশেষ সন্দেহ আছে। এলিয়েন যে আছে তাত স্বাভাৱিকতেই বহুতখিনি ৰিচাৰ্চ কৰিবলগীয়া আছে, গৱেষণা কৰিবলগীয়া আছে। আনকি ইছৰোৰ বিজ্ঞানীসকলেও এই কথা নুই কৰা নাই। সেয়েহে হয়তো ইছৰোৰ বিজ্ঞানীসকলৰ একাংশ এইবুলিও ক'ব বিচাৰে যে এই গোটেই বিশ্ব ব্ৰহ্মাণ্ডত প্ৰায় 10,000 প্ৰজাতিৰ এলিয়েন থাকিব পাৰে, সেয়া সন্দেহ কৰা কথা। আৰু শেহতীয়াকৈ চন্দ্ৰযান তিনিয়ে যি অভিযান আৰম্ভ কৰিছে সেই চন্দ্ৰযান তিনিৰ অভিযানৰ সময়তো এই এলিয়েনৰ প্ৰসংগ আকৌ এবাৰ আহিছে। কিয় বাৰে বাৰে দক্ষিণ মেৰুত যোৱাৰ সময়ত প্ৰতিটো যাত্ৰা বা প্ৰতিটো অভিযানেই বিফল হ'বলগীয়া হয়? চন্দ্ৰৰ যিটো ডাৰ্ক ছাইড বা ফাৰ ছাইড বুলি কোৱা হয় সেই ছাইডটোত কিয় প্ৰত্যেকবাৰে প্ৰতিটো অভিযানেই বিফল হয়? ইয়াৰ পূৰ্বে আমি জানো যে চাইনিজ এটা অভিযান চলিছিল সেই দক্ষিণ মেৰুতেই, সেই চীনৰ অভিযানটো বিফল হৈছিল। তাৰ পূৰ্বে আন আন যিবোৰ অভিযান চলিছে দক্ষিণ মেৰুলৈ যাবলৈ সেই অভিযানবোৰ বিফল হৈছিল। চন্দ্ৰযান দ্বিতীয় ভাৰতবৰ্ষৰ এই এটা বিশেষ অভিযান আছিল, বৃহৎ অভিযান আছিল। চন্দ্ৰযান দ্বিতীয়ও দক্ষিণ মেৰুলৈ যোৱাৰ সময়ত বিফল হৈছিল। ক'ৰবাত কিবা এটা শক্তিয়ে এই অভিযানসমূহক বিফল কৰি থাকে নেকি? সঁচাকৈয়ে তেওঁলোকে আমাক চাই আছে নেকি? ইংৰাজীত সেয়েহে এটা বাক্য খুব এতিয়া প্ৰচলিত, দে আৰ ৱাটচিং আছ। সঁচাকৈ আমাৰ ওপৰত নজৰ ৰখা হৈছে নেকি চন্দ্ৰপৃষ্ঠৰ সেই দক্ষিণ মেৰুত অৱস্থান কৰি এলিয়েনৰ পৰা এলিয়েনবোৰে সঁচাকৈ আমাৰ ওপৰত চকু ৰাখিছে নেকি, বা এলিয়েনবোৰৰ সভ্যতা আমাতকৈ বহুত ওপৰত নেকি, অধিক বুদ্ধিমত্তাৰ প্ৰাণী নেকি তেওঁলোক? এই প্ৰশ্নবোৰৰ উত্তৰ পাবলৈ স্বাভাৱিকতে আমি আৰু বহু বছৰ হয়তো অপেক্ষা কৰিব লাগিব পাৰে, কিন্তু গৱেষণা এতিয়াও চলি আছে আৰু ভাৰতবৰ্ষৰ চন্দ্ৰযান তিনিৰ এই যাত্ৰাকালত সেই কথাবোৰ আকৌ প্ৰাসংগিক হৈ দেখা দিছে। সঁচাকৈয়ে চন্দ্ৰযান তিনিৰ এই যাত্ৰাকালত আকৌ এবাৰ এলিয়েনে বাধা দিব পাৰে নেকি? ইয়াৰ চন্দ্ৰযান টু, ইয়াৰ আগৰ যি অভিযান আছিল তাতো ক'ৰবাত এলিয়েনে বাধা প্ৰদান কৰিছিল নেকি? কিয় বিশ্বৰ বিজ্ঞানীসকলে এতিয়া মানি লৈছে যে এলিয়েনৰ অৱস্থিতি আছে, এই এলিয়েন সঁচাকৈ থাকিব পাৰে? ভয়েজাৰ অভিযানৰ কথা আপোনালোকে জানে, ভয়েজাৰ যান, সেই ভয়েজাৰ যানত ইতিমধ্যে পৃথিৱীৰ সকলো তথ্য সমৃদ্ধ এখন বিশেষ কেছেট আৰু সকলো ধৰণৰ তথ্য পাতি ইতিমধ্যেই 70 দশকতেই বিশ্ব ব্ৰহ্মাণ্ডলৈ প্ৰেৰণ কৰি দিয়া হৈছিল, ভয়েজাৰ ওৱান এণ্ড ভয়েজাৰ টু। আৰু ভয়েজাৰ ওৱান আৰু ভয়েজাৰ টু সন্দৰ্ভত ষ্টিফেন হকিঙে কিয় মন্তব্য প্ৰকাশ কৰিছিল যে এয়া মানৱ ইতিহাসৰ সবাতোকৈ ডাঙৰ ভুল বুলি? ষ্টিফেন হকিং যিগৰাকী পদাৰ্থ বিজ্ঞানীৰ কথা বিশ্ব ব্ৰহ্মাণ্ডই জানে, তেওঁ কিন্তু ভয়েজাৰ যাত্ৰাক, নাছাৰ এই অভিলাষী প্ৰকল্পক লৈ বহুখিনি সমালোচনা কৰিছিল। তেওঁ ইয়াক সমৰ্থন কৰা নাছিল। ভয়েজাৰ ওৱান ভয়েজাৰ টুত য'ত লিপিবদ্ধ আছে মানৱ ইতিহাসৰ কথা, পৃথিৱীৰ ভৌগোলিক পৰিঘটনাৰ কথা, প্ৰতিটো তথ্য, আমাৰ DNA পৰীক্ষাৰ কথা, আমাৰ মানৱ জাতিৰ বিভিন্ন
ভাৰতবৰ্ষৰ বাসিন্দাৰ কথা, আমেৰিকাৰ বাসিন্দাৰ কথা, চাইনিজ লোকসকলৰ কথা, এই সকলো তথ্য তাত সমৃদ্ধ হৈ আছে। আৰু সেই বিশেষ ভয়েজাৰ ওৱান ভয়েজাৰ টুত সমৃদ্ধ কৰা তথ্যবোৰ বিশ্বব্ৰহ্মাণ্ডত এৰি দিয়া হৈছে, যাতে যদি আমাতকৈ উন্নত কিবা বিশেষ এলিয়েনৰ প্ৰজাতি যদি আছে বা সভ্যতা যদি আছে, তেওঁলোকে সেই বিশেষ ভয়েজাৰ ওৱান বা ভয়েজাৰ টু যানখনৰ তথ্যখিনি লাভ কৰক আৰু আমাৰ অনুসন্ধান কৰক। আমি যদিও অনুসন্ধান চলাবলৈ চেষ্টা কৰি আছোঁ, কিন্তু আমাৰ অনুসন্ধান যিহেতু সফল হোৱা নাই, তেওঁলোকে যদি সেই বিশেষ তথ্যবোৰ পাই যায় তাৰ ভিত্তিত তেওঁলোকে অনুসন্ধান আমাক চলাব পাৰে। কিন্তু সেই অনুসন্ধান আমাৰ বাবে ভয়ংকৰ হ'ব পাৰে বুলি ষ্টিফেন হকিঙে কৈ গৈছে। কাৰণ তেওঁলোকৰ সভ্যতা যদি আমাতকৈ বহুত উন্নত, তেনেহ'লে হয়তো তেওঁলোকে আমাক পৃথিৱীত আহি আক্ৰমণ সংঘটিত কৰিব পাৰে বা আন আন কিবাকিবি কাৰ্যকলাপ হ'ব পাৰে যিটো আমি কল্পনা কৰিব নোৱাৰোঁ। এইখিনি বাৰু হ'ল এতিয়ালৈকে হোৱা ঘটনা পৰিঘটনা। সমান্তৰালভাৱে যিহেতু বিজ্ঞানীসকলে নুই কৰা নাই, নাছাৰ বিজ্ঞানী হওক, ইছৰোৰ বিজ্ঞানীসকলেই হওক, যে তেওঁলোকে এই কথাটো পোনপটীয়াকৈ কৈ দিয়া নাই যে এলিয়েন নাই। তেওঁলোকে এক প্ৰকাৰ ইংগিত এটা দিছে হয়তো এলিয়েন থাকিব পাৰে। আৰু আমাৰ এই গেলেক্সিক মিল্কি ৱে গেলেক্সি বুলি কওঁ, এই মিল্কি ৱে গেলেক্সিতেই হয়তো প্ৰায় 10,000 প্ৰজাতিৰ এলিয়েন থাকিব পাৰে, সেইটো সন্দেহ কৰা হৈছে। আৰু সময়ে সময়ে সেই এলিয়েনবোৰে পৃথিৱীৰ চৌদিশে পৰিভ্ৰমণ কৰি থাকিবলৈ একাংশই ক'ব বিচাৰে। আন একাংশই এনেধৰণেও ক'ব বিচাৰিছে যে প্ৰকৃততে চন্দ্ৰ উপগ্ৰহটো এলিয়েনৰ দ্বাৰা সৃষ্ট এটা কৃত্ৰিম উপগ্ৰহহে, যিটো আজিৰ পৰা বহু কোটি বছৰ পূৰ্বেই ৰচনা কৰা হৈছিল বা সৃষ্টি কৰা হৈছিল। আৰু সেই চন্দ্ৰৰ দক্ষিণ মেৰুত অৱস্থান কৰিয়েই এলিয়েনে পৃথিৱীবাসীৰ ওপৰত চকু ৰাখি থাকে, সেইটো একাংশই ক'ব বিচাৰে। আৰু বহুতে ক'ব বিচাৰে এনেধৰণে যে যদিও পৃথিৱীৰ পৰা চন্দ্ৰৰ উৎপত্তি হোৱা বুলি কোৱা হয়, কিন্তু ক'ৰবাত চন্দ্ৰৰ পূৰ্বতেই উৎপত্তি হৈছিল যেতিয়া পৃথিৱীৰ সৃষ্টি হৈছিল। বহু সভ্যতাৰ কথা কোৱা হয়, বহু পুৰণি ইতিহাসৰ কথা কোৱা হয়, মুঠতে বহুখিনি কথাই শুনিবলৈ পোৱা যায়, কিন্তু তথ্য আকাৰে এতিয়াও কাৰো হাতত ইয়াৰ প্ৰমাণ নাই। আৰু শেহতীয়াকৈ চন্দ্ৰযান 3য়ে যি অভিযান আৰম্ভ কৰিছে দক্ষিণ মেৰুত, সেই দক্ষিণ মেৰুত বিশেষকৈ একাংশ লোকে বা একাংশ বিজ্ঞানী এইবুলি সন্দেহ কৰে যে তাত বহুখিনি ৰহস্য এতিয়া উদঘাটন হ'বলৈ বাকী আছে। সেই দক্ষিণ মেৰুত বিশেষ ৰহস্য বা বিশেষ কিছু দৃশ্য বিভিন্নজনে দেখা বুলিও দাবী উত্থাপন কৰি আহিছে, আৰু সেইবোৰ সময়ে সময়ে আমি শুনিবলৈ পাই থাকোঁ। তাত এক উজ্জ্বল তৰাসদৃশ বস্তু বা বিশেষ উপঙি ফুৰা বস্তু বা সেই দক্ষিণ মেৰুতেই বিশেষ স্পেচ চেণ্টাৰ, সেইবোৰত একাংশই বা শুনিবলৈ অলপ হলিউডৰ ছায়েন্স ফিকশ্যন চিনেমাৰ দৰে লাগে, কিন্তু সেইবুলিও একাংশই কৈ আহিছে। কিন্তু আমাৰ ভাৰতবৰ্ষৰ চন্দ্ৰযান 3ৰ অৱশ্যে তেনেধৰণৰ কোনো উদ্দেশ্য নাই এলিয়েনক বিচাৰি যোৱাৰ। এইখিনিতে আমি স্পষ্ট কৰি থওঁ, চন্দ্ৰযান 3ৰ মূল উদ্দেশ্যকেইটা মই ইতিমধ্যে ইয়াৰ পূৰ্বৰ ভিডিঅ'ত ব্যাখ্যা কৰিছিলোঁ। পোনপটীয়া কথা যে প্ৰথমে পানীৰ সন্ধান কৰিব লাগিব, পানীৰ অৱস্থিতি তাত চাব লাগিব, লগতে আন আন যিবোৰ সম্পদ তাত লুকাই আছে, খনিজ সম্পদ, হিলিয়াম 3 প্ৰসংগ আহিছে বা মেগনেচিয়াম, টাইটেনিয়াম এইবোৰৰ কথা আহিছে, সেই সম্পদবোৰৰ অনুসন্ধান কৰিব লাগিব, তাৰ জলবায়ুৰ পৰীক্ষা কৰিব লাগিব, তাৰ পৰ্বতমালাৰ পৰীক্ষা কৰিব লাগিব, সেইবোৰেই মূল উদ্দেশ্য। ইয়াত এলিয়েনৰ প্ৰসংগ অহা নাই বা ইছৰোৰ বিজ্ঞানীসকলেও এলিয়েনৰ বাবে এই চন্দ্ৰযান 3ক তালৈ প্ৰেৰণ কৰা নাই। কিন্তু তাৰ মাজত যদি কিবা প্ৰকাৰে যি আমি ৰহস্যৰ কথা কওঁ, সেই ৰহস্য যদি সঁচাকৈ উদঘাটন হৈ যায় ভাৰতবৰ্ষৰ চন্দ্ৰযান 3 সফল হোৱাৰ এই ক্ষণত, তেনেহ'লে স্বাভাৱিকতে এয়া হ'ব আমাৰ বাবে আনন্দৰ ক্ষণ। কিন্তু পুনৰ কওঁ যে বিজ্ঞানীসকলে এতিয়ালৈকে কিন্তু নুই কৰা নাই যে এই বিশ্ব ব্ৰহ্মাণ্ডত এলিয়েন আছে। আপোনালোকৰ কি মতামত কমেণ্ট বক্সত কমেণ্ট কৰি জনাওক। ধন্যবাদ।